চাৰিওফালে মাথো পানী আৰু পানী। আমাৰ অসমৰ চাৰিওফালে মাথো পানী আৰু পানী। ঠিক সেইদৰে আমাৰ চেঙা সমষ্টিৰ অন্তৰ্গত কিছুমান ঠাইতো পানী আৰু পানী। ক'বলৈ গ'লে চেঙা সমষ্টিৰ প্ৰত্যেকটো অঞ্চলত এই পানীৰে ডুব গৈছে, আৰু তাৰে কিছুমান অঞ্চলত আমাৰ স্থানীয় বিধায়ক আশ্ৰাফুল হোসেন যাই কিনে উপস্থিত হৈছে আৰু তাৰ পৰিস্থিতিৰ বুজ লৈছে। বুজ লৈ কিনে তাৰ গৰু ছাগলীৰ বাবে কিছুমান পণ্য সামগ্ৰী উপাদান হিচাপে আগবঢ়াইছে, আৰু লগতে কিছুমান বস্তু আগবঢ়াইছে বিশুদ্ধ খোৱা পানী যোগানৰ কাৰণে দমকল আগবঢ়াইছে, আৰু তিৰপাল এইবোৰ বস্তু আগবঢ়াইছে। আৰু যিসকলে ঘৰ দুৱাৰবোৰ ভাঙি ইফালৰ পৰা সিফালে যাবলৈ চেষ্টা কৰি আছে, সেইসকলকো তেওঁ নিজে হাতে হাত উজান দি কেনে সেই ঘৰবোৰ আঁতৰাৰ কাৰণে চেষ্টা কৰি আছে। আপোনালোকৰ সেইটো ফটোবোৰত দেখিবলৈ পাৰিছে। আৰু দুখন চৰকাৰী বাহনেৰেই এঠাইৰ পৰা আন ঠাইলৈ গন্তব্য স্থানলৈ ঢাপলি মেলিছে আৰু ল'বলৈ চেষ্টা কৰি আছে, যিহেতু পানীৰে তেওঁলোকৰ বাসস্থানবোৰ বুৰ গৈছে, আৰু গতিকে ওখ ঠাই বিচাৰি হাবাথুৰি খাইছে। আৰু সেই তেনেস্থলতেই দুখন নাও লৈ উপস্থিত হৈছে চেঙা সমষ্টিৰ বিধায়ক আশ্ৰাফুল হোসেন ডাঙৰীয়াই। তো আশ্ৰাফুল হোসেনে তেওঁ কি কৈছে আৰু চৰকাৰীভাৱে কেনেধৰণে সহায় সহযোগিতা আগবঢ়াইছে সেইবোৰ আমি পোনে পোনে শুনাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে শুনক। ব্ৰহ্মপুত্ৰৰ যি বাৰনি পানী, সেই পানীয়ে সামগ্ৰিকভাৱে ব্ৰহ্মপুত্ৰ নৈৰ দুই কাষৰ অঞ্চলসমূহ প্লাৱিত কৰিছে, আৰু বিশেষভাৱে চৰাঞ্চলসমূহক এই ক্ষেত্ৰত বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে। আমি চেঙা সমষ্টিৰ বিধায়ক হিচাপে আমি দেখিছোঁ যে আমাৰ সমষ্টিৰ এক বৃহত্তৰ অঞ্চল প্লাৱিত হৈছে। আমি যোৱাকালিৰ পৰা বা তাৰ আগদিনাৰ পৰা আমি বিভাগীয়ভাৱে যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি লোৱাৰ কাৰণে চেষ্টা কৰিছিলোঁ। মই নিজে দেহেকে বিভিন্ন ঠাইসমূহ ভ্ৰমণ কৰি এই ঠাইৰ মানুহৰ লগত কথা বতৰা পাতি তেওঁলোকৰ অভাৱ অভিযোগসমূহ কৰিছিলোঁ, আৰু লগতে তেওঁলোকৰ চৰকাৰীভাৱে আমি যিখিনি সহায় সহযোগিতা কৰিব পাৰোঁ তাৰ কাৰণে ত্ৰুটি কৰা নাই। ইতিমধ্যে আমাৰ চাৰ্কল অফিচাৰসমূহ গাঁওবুঢ়া গোটেইখিনি ফিল্ডতে তেওঁলোকে লাগি আছে। একেদৰে জলসম্পদ বিভাগ হওক বা পি ডব্লিউ ডি ৰুটছ বিভাগ হওক, তেওঁলোকেও নিজৰ নিজৰ লেভেলত তেওঁলোকে আহোপুৰুষাৰ্থ কৰিছে। কেইবা ঠাইত গৰাখহনীয়া বিভাগ প্ৰকোপ দেখা গৈছে, আৰু গৰাখহনীয়া এই বানপানীৰ সময়ত প্ৰতিৰোধটো বৰ বিশেষভাৱে সম্ভৱ নহয়। আৰু আনকি কাছুমৰাত যি গৰাখহনীয়া ইতিমধ্যে অব্যাহত আছে, আমি যোৱাকালি সেই ঠাইলৈ গৈছিলোঁ আৰু আজিও কাছুমৰা বজাৰ অঞ্চলত আমি ভ্ৰমণ কৰিম। যোৱাকালি আমি যি দেখিছোঁ যে এই সময়ত ৰাস্তাৰ ওপৰেৰে আপোনাৰ গাড়ী ঘোঁৰা নিব পৰা অৱস্থা নাই, আমি পাৰ্কো পাই নানি আটবাটৰ পৰা ঘূৰাই অন্য ঠাইত আনলোড কৰিবলগীয়া পৰিস্থিতি হৈছে। আমি কাছুমৰা অঞ্চলৰ গৰাখহনীয়াৰ কাৰণে প্ৰতিৰোধৰ ব্যৱস্থা আমি যি সময়ত কৰিছিলোঁ সেই সময়ত যিখিনি প্ৰটেকশ্যন হৈছিল তাৰপিছতো দেখা গ'ল যে খুব ব্যাপকভাৱে গৰাখহনীয়া এই অঞ্চলটোত চলিছে। সমষ্টিবাসী জনগণক আমি জনাব বিচাৰোঁ যে চৰকাৰীভাৱে আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ, আপোনালোকৰ সকলোৰে সহযোগিতা লাগিব, ধৈৰ্যৰে কষ্টৰে আমি এই প্ৰাকৃতিক দুৰ্যোগক আমি মোকাবিলা কৰিব লাগিব। আৰু এই সময় সকলোৱে নিজৰ সন্তান বা শিশুসকলক যাতে অধিকভাৱে গুৰুত্ব দিয়ে, তেওঁলোকক যাতে চোৱা চিতা কৰি ৰাখে, কাৰণ বানপানীৰ সময়ত কেইবাটাও ঘটনা ইতিমধ্যে ঘৰলৈ আহিছে যে পানীত পৰি লোকৰ সলিল সমাধি হৈছে। তো গতিকে আমি সকলোকে আহ্বান জনাইছোঁ যে এই সময়ছোৱা আমি যাতে আসসালামু আলাইকুম এই সময়ছোৱা যাতে আমি সকলোৱে নিজৰ পৰিয়ালটোক বা নিজৰ চৌপাশৰ মানুহখিনিক সহায় সহযোগিতা কৰোঁ। এই মুহূৰ্তত আমি আপোনাৰ মৰিচাকান্দি, লক্ষীপুৰ, পামপাৰা ইত্যাদিবিলাক অঞ্চল আছোঁ। আমি নাৱেৰে এই অঞ্চলবিলাক ভ্ৰমণ কৰিছোঁ। ডাঙৰ নাও এই অঞ্চলবিলাকত আহিব নোৱাৰে, ডাঙৰ নাওটো নদীৰ কাষত ৰাখি আৰু আমি সৰু নাৱেৰে মানুহৰ গাঁওসমূহৰ ভিতৰত আমি সোমাই আহিছোঁ। তো ৰাইজৰ কাষত আছোঁ, ৰাইজৰ সুখে দুখে সদায় থকাৰ প্ৰতিশ্ৰুতি আছিল আৰু সেইধৰণে আছোঁ। ধন্যবাদ।